হেল্ল' মাই ডিয়াৰ ফ্ৰেণ্ড, এয়া মই গীতা পাঠ পঢ়িব লৈছোঁ অসমবাসী বিশ্ববিদ্যালয়তে সুমংগলৰ কাৰণে ঘৰখনৰ কেমেৰা থকা মানুহ নাই, অলপ অসুবিধাই হয়। হাজাৰো ৰথ ৰথে কৰিৰনো মহাৰথী বুলি হয় সৰ্বজন অসংখ্যাত ৰথ লেখা জোখা নাহি যাৰ এক ৰথে যুঁজে অতি ৰথ নাম কাৰ ৰাম আমাৰ দেখো মুখ্য বীৰগণ কৃপকৃত কৰ্ম চাসম দুশাসন এৰাম কৰ্ণ দেৱী কৰ্ণ ভৰি চব ভগদত্ত শংকৰ কম্বোজক জ্ঞান বল জয় দনা এৰাম বিষকেতু বিষসেন ভীম গুৰু ভীষ্ম গুৰু দুৰ্ণ পুষকাদি কৰি সপ্তমক গণ এৰাম বিনোদয় বিনোদ যেন বিসংগ চেদীপি কক যেন যমন তাল ভদ্ৰ জংঘমতি সুবেগমলাৰচিত বীৰভদ্ৰ ভানু পৰুৰঞ্জ ভগীৰথ পাৰিপত্ৰ থানু এৰাম গৈ গদশত ধেনু বীৰ তয়মত বৃত্তিহূত শ্ৰীপতি কাম বীৰদত্ত মোক আদি কৰি শত ভাই ধনুধৰ সংগ্ৰামে মাৰিব যতি আশে পৰনন্দ এৰাম পৰ্যন্ত সেনে লেখিবাক কৰাগ্ৰহ যাৰ সেনাপতি ভৈলা ভীষ্ম পিতামহ এৰামে কদশ পোহনি সেনা ভয়ংকৰ সাত অক্ষয়িনী সেনা পাণ্ডৱৰ দলৰ তথাপি আমাৰ সেনা নেদেখো বল পাণ্ডৱৰ সেনা হেনো দেখি কাল নল হেনো জানি ভীষ্ম কৰা সিও পৰা পৰ বিশ্বভাগী আমি যেনে নকৰা সৰ এৰাম যাবি ভীষ্ম থাপন তই আমাৰ কাকো ভয় সবাৰী জীৱন ভীষ্ম জানিবা নিশ্চয় ভীষ্মক নিপতি কৰিলন্ত সাধু বেত কৌতূহলে সেনাপতি কৰে সিংহনাদ কৃষ্ণ এৰাম ঢাক ঢোল মৃদংগ যেন তৰি কৰতাল অনবনক ভেৰি গদ গদ কহাল এৰাম গোমখ কফে মৃদংগ ঝঞ্ঝাৰ ৰাম বিন বান্ধি যেন ডম্বৰু কলন্দন ডুমডুমি খবতে মহি কৰে তলবল ধুলাই ঢাকিলে দেশয় গণমণ্ডল এৰাম নিসংগে শৰীৰ কৌৰৱৰ বাদ্য শুনি একেবাৰে পাণ্ডৱ কহিলা শংখধ্বনি এৰাম কৃষ্ণে ফুলিলন্ত পঞ্চ জৈন শংখ বৰ কুদৰ শংখ ফুকিলন্ত বিকুদৰ এৰাম যুধিষ্ঠিৰে বহাইলা শংখৰ অনন্ত বিজয় দেৱদত্ত শংখ ফুকিলা ধনঞ্জয়
নকুলে বজাইলা শংখ যাৰ নাম মণি পুষ্পক শংকৰ সহদেৱে কৈলা ধ্বনি ৰামনয় সংসাৰ সবাদ বহাই লন্ত বিস্তৰ বাদ্য শুনি হৃদি কম্প ভৈলা গৌৰৱৰ কৃষ্ণ ৰাম কৃষ্ণক সম্বন্ধি বাক্য বুলিলা অৰ্জুন আগ বুহায়ো কৰথ দেখায়ো খেন ঘন ৰাম বেদৰ মধ্যত কোনো আছে কোনো ভাগে তাৰ অনুক্ৰমে যুদ্ধ কৰিব লাগে কৃষ্ণে বুলিলন্তয় অৰ্জুনয় ভীমত উভয়ে খেলাৰ মধ্য ৰাখিল তৰথ ধনু ধৰি পাঠে কালি কলিলা টংকাৰ তুই হৰে গুৰুক যেন কৈলা নমস্কাৰ ৰাম গুৰুৰ চৰণ আগে পৰি কৈলা কৰ তোনে বোলাই অৰ্জুন বিজয় হক তোৰ ৰাম বিহু মধ্যে অৰ্জুনে দেশত গৈয়া পাছে যতে বান্ধৱ বন্ধু যুদ্ধ আখি আছে ৰাম কৃপা কমায়াবে ভীষ্ম গুৰু দুৰ্ণ কৰ্ণ আদি সত ভাই ৰাজ্য ৰাজা দুৰ্যোধন ভাতৃ পুত্ৰ নাতি সুৰা শৈল যেন মাতুল সত ভাগিনী সখী আপোনাৰ কুল প্ৰাণকৈ উৎসৰ্গা কৰি সবে আইনাৰণ তাকো দেখি সুক কুল ভৈলন্তয় অৰ্জুনে দুখ পাইছে অৰ্জুনে বুলন্ত কৃষ্ণ শুনা কৃপাময় বন্ধুগণ দেখি মোৰো নকয়ে হৃদয় অৰ্জুনৰ হৃদয়খন কান্দি উঠিছে সখা কৃষ্ণ কৈছে কথাষাৰ সকলো শৰীৰ কম্পিলো মখি হৰিল হস্তৰত যত ধেনু সহিয়া ফুল সহি পৰিল নোৱাৰো ধৰিতে ধনুষ স্থিৰ নহি মন তালু কম্প মুখে ন কৰে বচন মনত উৎসাহ নাহি বিমংগল দেশ এক বৰ পাপক কি কাৰ্য কৰিব সখী ৰাম সূৰ্য সন্মুখে সিংহাল দদাক পুন উভয় সনায় ওপৰত ভ্ৰময় সগুণ কৃষ্ণ ৰাম বিমংগল দেখি মোৰ মনত সংশয় বন্ধুগণে বধি মোৰ কিবা ফল হয় যদি বোলা ভাই ৰাজ্য দিব দুৰ্যোধন প্ৰাণক উচকিয়াইলা ৰাইজৰ কাৰণ আৰু যদি হেনো তাত বোলা মাধৱ তেনে নবধিলে তুমি বধিব কৰব ৰাম তাহাৰ নহি ধনৱন্ত যেন আগে মাৰা অকত পৃথিৱ সুখে ভাগ কৰা যাক লাগি ৰাজ ধন তাক সঁহাৰিব বুদ্ধিহীন হল পাছে ৰাজ্য কি কৰিব ইটো ৰাজ্যৰ তৈল কৰ যদি কপতি তভু ঘূৰ বন্ধু বধন সহিব আতি ৰাম কৃষ্ণে যে বুলন্ত তোমাক সমুদ্ৰ মূল নাই বিহকৈ আনিলো দিব্য ফুৰা চৈত পায় গায় ক্ষত্ৰিয় ধৰ্মক জানি ৰাও সন্তোষ আততীয়া বধ শাস্ত্ৰ নধৰে সুদোষয় ৰাম বন্ধু বধ দেখি তুমি নকৰিবা ভয় যিটো আততীতে তাৰ শুনি নয় ৰাম বোলে ধন লবে বান্ধি অগ্নি দিয়া মৰো চলে বিষদে সিটো ক্ষেত্ৰ দ্বাৰা হৰে অস্ত্ৰ ধৰি বুধিব দিব আকে ধায়
ଏହି ଶୟ ପ୍ରକାର ବୁଲୟ ଅସଂଖ୍ୟ, ଏହି ସବର ବାୟ ବୁଲୟ ଅସଂଖ୍ୟ। କୃଷ୍ଣ କୃଷ୍ଣ।